সংবাদ মেল পাতিবলৈ আমি বাধ্য হৈছোঁ যে অসমমালা আঁচনিৰ ৰঙীয়া নাগজুলি পথ নিৰ্মাণৰ যিটো নেকি এটা আমাৰ ইয়াত সমস্যাৰ সৃষ্টি হৈ আছে লোকসকলৰ ক্ষতিপূৰণৰ বাবদ। আমি সকলোৱে জ্ঞাত যে কিছুদিন আগতে আমি সকলোৱে চৰকাৰ তথা কোম্পানীৰ যিটো নেকি এটা ক্ষতিপূৰণ দিয়াৰ কাৰণে এটা আমাক নিৰীখ এটা বান্ধি দিছিলে। সেই নিৰীখত আমি সকলোৱে প্ৰায়ভাগ মানুহে আমি তাত উকা দলিলত আমি চহী কৰি দিছিলোঁ। পূৰ্বতে তাতে মানে যিটো নিৰীখ নিৰ্ধাৰণ কৰা হৈছিলে, ইয়াত চৰকাৰী মাটি হওক বা ম্যাদী মাটি হওক, গছ গছনিৰ ক্ষেত্ৰতে হওক, এটা নিৰ্দিষ্ট নিৰীখ এটা ধৰি পেলাই তেখেতসকলে এগ্ৰিমেণ্ট কৰিছিলে। কিন্তু বৰ্তমান সময়ত সেই নিৰীখ মানে তেখেতসকলে ৰখা নাই, বা ঘৰ দুৱাৰৰ যিবিলাক নেকি ক্ষতি হৈছে তাত যিখিনি নেকি এমাউণ্ট ধৰিছিলে, সেই এমাউণ্টৰ ক্ষেত্ৰতো আমি বহুতখিনি আমি খেলি মেলি দেখিবলৈ পাইছোঁ। যাৰ কাৰণে আমি ইয়াত সংবাদ মেল যোগে আমি অসম চৰকাৰ তথা আমাৰ যিটো নেকি কোম্পানীৰ তৰফক আমি বিভাগীয় কৰ্তৃপক্ষক জনাব বিচাৰিছোঁ যে পূৰ্বতে যিখন আমাক এগ্ৰিমেণ্টত মানে চহী কৰাইছিলে, যিখন নেকি ভেলুৱেশ্যন দেখাই পেলাই চহী কৰিছিলে, চহী কৰাইছিলে, সেই ভেলুৱেশ্যন মতে যাতে আমাৰ ক্ষতিগ্ৰস্ত ৰাইজক তেখেতসকলে ক্ষতিপূৰণ হ'লে অতি সোনকালে দিয়াৰ ব্যৱস্থা কৰে, তাৰ বাবে আমি আহ্বান জনাইছোঁ। ইয়াৰ উদাহৰণস্বৰূপে আমাৰ চৰকাৰী মাটিবিলাকত যেনেকৈ ধৰক তেখেতসকলে মাটিৰ ভেলু নাপায় বুলি কৈছে, ঠিকে আছে, আমি মানিছোঁ, আমাৰ ৰাইজে সকলোৱে গম পাইছে যে এই চৰকাৰে তাত মানে মাটিৰ ভেলুটো নিদিয়ে চৰকাৰী মাটিৰ ক্ষেত্ৰত। কিন্তু তাত যিখিনি আমাৰ জিৰাত আছে বা এই অনুষ্ঠানবিলাক আছে, বা অৰ্থাৎ আমাৰ যিখিনি নেকি ঘৰ দুৱাৰ দোকান এইবিলাক নেকি আমাৰ বাণিজ্য ব্যৱসায় প্ৰতিষ্ঠানবিলাক আছে, সেইবিলাক যে যথেষ্ট সংখ্যক ক্ষতি হ'ব, তাৰ কাৰণে এটা তেখেতসকলে পূৰ্বতে মানে দুইগুণ কৰি পেলাই আকৌ তাত মানে 25% দিয়া তেনেকুৱা এটা আমাক ভেলুৱেশ্যন প্ৰস্তুত কৰি পেলাই চহী কৰাইছিলে। কিন্তু বৰ্তমান পৰিৱেশত গম পাইছোঁ আমি কি সেইটো নহয়, মানে যদি আগতে যদি বস্তুটোৰ মূল্য আছিল 100 টকা, তাত মানে 200 টকা কৰি দিছিলে প্লাছ কৰি, তাৰ ওপৰত আকৌ 25% লগাই পেলাই 250 টকা আছিলে, কি তেনেকুৱা আছিল। আৰু গছ গছনিৰ ক্ষেত্ৰতো যথেষ্টখিনি আমি নিৰীখৰ মানে তুলনা দেখিবলৈ পাইছোঁ, য'ত নেকি এডাল ডাঙৰ গামৰি গছত যদি তেখেতসকলে আগত যদি 11,000 টকা ধৰিছিলে, এডাল ডাঙৰ চেগুনত যদি অলপ 20,000 ওপৰ টকা ধৰিছিলে, জামত যদি 20,000 ধৰিছিলে, কিন্তু সেই নিৰীখ বৰ্তমান গামাৰি এডালৰ মূল্য এতিয়া 2-3,900 টকা, চেগুনৰ মূল্য বা তিতা চাপৰ মূল্য, তেনে গোটেইখিনি বস্তুৰে মূল্যবিলাক তেখেতসকলে কমাই দিছে। গতিকে এই ক্ষেত্ৰত আমাৰ ৰাইজৰ